Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। মই তোমাক কেনেকৈ কওঁ? How do I tell you? মই তোমাক কেনেকৈ কওঁ? How do I tell you? মই তোমাক কেনেকৈ বুজাওঁ? How do I make you understand? মই তোমাক কেনেকৈ বুজাওঁ? How do I make you understand? তোমাৰ কাম কৰিবলৈ কি মই ঠিকা লৈ থৈছো নেকি? Have I taken contract to do your work? তোমাৰ কাম কৰিবলৈ কি মই ঠিকা লৈ থৈছো নেকি? Have I taken contract to do your work? তুমি ইমান সিধা নহয় যিমান দেখাত লাগে। You are not as innocent as you look. তুমি ইমান সিধা নহয় যিমান দেখাত লাগে। You are not as innocent as you look. He যি কয় মোৰ ঘূৰাই যায়। Whatever he tells goes over my head. He যি কয় মোৰ ঘূৰাই যায়। Whatever he tells goes over my head. তুমি তাৰ কথাত ফচি যাবা। You will stuck in his talks. তুমি তাৰ কথাত ফচি যাবা। You will stuck in his talks. সি মোৰ বিষয়ে কি ক'লে? What all did he say about me? সি মোৰ বিষয়ে কি ক'লে? What all did he say about me? কি তুমি এতিয়াও তাক বিশ্বাস কৰা? Do you still trust on him? কি তুমি এতিয়াও তাক বিশ্বাস কৰা? Do you still trust on him? কি তোমাৰ এতিয়াও মোৰ ওপৰত সন্দেহ আছে? Are you still suspicious of me? কি তোমাৰ এতিয়াও মোৰ ওপৰত সন্দেহ আছে? Are you still suspicious of me? কি তুমি এতিয়াও তাইক ভাল পোৱা নেকি? Do you still love her? কি তুমি এতিয়াও তাইক ভাল পোৱা নেকি? Do you still love her? এইটো তোমাৰ দায়িত্ব, মোৰ নহয়। It's your duty, not mine. এইটো তোমাৰ দায়িত্ব, মোৰ নহয়। It's your duty, not mine. তোমাৰ যিমান ক'বলগীয়া আছে কোৱা। Speak as much as you want. তোমাৰ যিমান ক'বলগীয়া আছে কোৱা। Speak as much as you want. যিমান হাঁহিবলৈ মন গৈছে হাঁহি লোৱা। Laugh as much as you want. যিমান হাঁহিবলৈ মন গৈছে হাঁহি লোৱা। Laugh as much as you want. তোমাৰ যিমান খাবলৈ মন যায় খাই লোৱা। Eat as much as you want. তোমাৰ যিমান খাবলৈ মন যায় খাই লোৱা। Eat as much as you want. তাই তোমাক ভাল পায় বুলি তুমি নিশ্চিত নে? Are you sure that she loves you? তাই তোমাক ভাল পায় বুলি তুমি নিশ্চিত নে? Are you sure that she loves you? মই অকণমান সময়ৰ পিছত আহি আছোঁ। I'm coming in a while. মই অকণমান সময়ৰ পিছত আহি আছোঁ। I'm coming in a while. কেতিয়াবাতো মৰমেৰে কথা ক'বা। Do ever talk politely. কেতিয়াবাতো মৰমেৰে কথা ক'বা। Do ever talk politely. কেতিয়াবাতো সময়মতে আহিবা। Do ever come on time. কেতিয়াবাতো সময়মতে আহিবা। Do ever come on time. কটাঘাত কিয় নিমখ ছটিয়াইছা? Why are you adding insult to injury? কটাঘাত কিয় নিমখ ছটিয়াইছা?
Why are you adding insult to injury? মই তাক লগালগ উত্তৰ দিলোঁ। I replied him at once. মই তাক লগালগ উত্তৰ দিলোঁ। I replied him at once. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।